নমস্কার বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মই ৰাণী পলম মনু। আজি আকৌ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এইকেইদিন বতৰ ডাৱৰীয়া, একদম নেৰাম নেপেৰা বৰষুণ, চিপচিপকৈ বৰষুণ দিলে গম পায় আপোনালোকে, একদম একে লেঠাৰিকৈ দিয়ে থাকে গোটেই দিনটো। আৰু ওলাবলৈ সোমাবলৈ ইমানেই অসুবিধাজনক, কি ক'ম আৰু। আপোনালোকে জানেই, আপোনালোকৰো হৈছে তেনেধৰণৰ, চোতালৰ পৰা ওলাই যাবলৈ ভাল নহয়। আৰু সঁচাকৈ এইটো বতৰ একদম বহুত বেয়া বতৰ বুলি ক'ব লাগিব, আৰু ঘৰতে সোমাই থকা হয় আৰু। গতিকে যি কি নহওক, আজিৰ ভিডিঅ'টোলৈ আহিছোঁ মই স্বামী আৰু পত্নী কথা কিছুলৈ। মানে এতিয়া স্বামী আৰু পত্নী আপোনালোকক সৰুকৈ মই ভিডিঅ'টো দেখুৱাই দিছোঁ। চাকৰি লাভ কৰাৰ পাছতেই স্বামীক এৰিলে পত্নীয়ে। অটো ৰিক্সা চলাই দিন হাজিৰা কৰি পত্নীক পঢ়ুৱাইছিল স্বামীয়ে, কিন্তু চৰকাৰী চাকৰি পাই স্বামীক এৰিলে পত্নীয়ে। 2015 চনত বিয়া কৰাই বহুত কষ্টৰে পঢ়ুৱাইছিল পত্নীক, অৱশেষত অসম আৰক্ষী চাকৰি পাই স্বামীক এৰিলে পত্নীয়ে। এই ঘটনা সংঘটিত হৈছে টিংখাঙৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈয়ে 2015 চনৰ টিংখাঙৰ শালমাৰী কদমণি গাঁৱৰ টিংকুমণি গগৈৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল কুসুম বৰা নামৰ যুৱতীগৰাকী। তাৰ পাছতেই স্বামীয়ে বহু কষ্টৰে পঢ়ুৱাইছিল পত্নীক, অৱশেষত চাকৰি পাই এৰিলে স্বামীক। এতিয়া স্বামী টিংকু গগৈয়ে বিচাৰিছে নিয়াই। আহকচোন স্বামীৰ টিংকু গগৈ ভাষ্য শুনক। 2015 চনত মই বিয়া হৈছিলোঁ 26 জানুৱাৰী দিনাখন। তেখেতক মই তেতিয়াৰ পৰাই ফাৰ্ষ্ট ইয়াৰ পৰা পঢ়ালোঁ, এম এ বি এ চব কমপ্লিট কৰি দিলোঁ। তাৰপিছত যেতিয়া চাকৰি পালে, চাকৰি পোৱাৰ পিছত মোৰ লগত এতিয়া নাথাকোঁ বুলি কৈছে তেখেতে। বাপৰে বাপ, সঁচাকৈ কি যুগ আহিল! আমাৰ তেনেকৈ হাজবেণ্ডে চাকৰি পাব লাগে, বা নতুবা মই তেনেকৈ চাকৰি পাব লাগে। মানে কৈছোঁ নহয়, প্ৰথম খবৰটোতো মই নিজৰ হাজবেণ্ড স্বামীকে দিম, আৰু স্বামীকে দিয়াৰ পিছত নিজৰ মা দেউতাক দিম। আৰু ইমানেই ভাল খবৰ ন, আৰু স্বামীৰ ঘৰত যেতিয়া পঢ়া শুনা কৰি শিক্ষাদান কৰি শেষলৈকে আৰু চাকৰি বিচাৰি যদি চাকৰি পোৱা যায়, এটা কম ডাঙৰ সুখৰ কথানে। আৰু নিজৰ স্বামীক জনোৱাৰ পিছত মইতো স্বামীক লগত লৈয়ে যাম আৰু। মানে যিমান ক্ষেত্ৰত নহওক, যিমান ভাল হওক, সুখ হওক, দুখ হওক, স্বামীক কেতিয়াও মই নেৰোঁ। কিন্তু এই গৰুজনীয়ে স্বামীক কিন্তু লাষ্টত এৰি দিলে। মহা এজনী চৈতানী! এই ভিডিঅ'টো লৈ সঁচাকৈ কেনেকুৱা লাগিছে বাৰু? এনেকুৱা পতি, এনেকুৱা স্বামী খুব কম ওলাব, আজিৰ যুগত প্ৰায় কম ওলাব। সঁচাকৈ কৈছোঁ মই, খুব কম শুনা পোৱা যায়। আৰু মই 2 এজেগাত শুনিছোঁ আৰু, তেনেকৈ শুনাই নাই। মানে কিছুমান ল'ৰা ছোৱালী সৰুতেই বিয়া পাতে ন, সৰুতেই ক্লাছ 9 ধৰি 10 ধৰি তেনেকুৱাতে বিয়া পাতে, আৰু স্বামীৰ ঘৰত শিক্ষাদান কৰে। আৰু এনেকুৱা কিছুমানে স্বামী পায় যে একদম ছাপৰ্ট কৰে, বহুত ছাপৰ্ট কৰে। আৰু গিৰিয়েক ছাপৰ্ট কৰা মানে আৰু গোটেই ঘৰখনে ছাপৰ্ট কৰা, বিশেষকৈ গিৰিয়েক ছাপৰ্ট কৰাটো বেছি ভাল। আৰু গিৰিয়েকে ছাপৰ্ট কৰি ইমানখিনি তাই আগবাঢ়ি যাব পাৰিলে, ইমানখিনি মানে হাই ছেকেণ্ডেৰী বি এ পাছ কৰিলে ন, বি এ পাছ কৰাৰ পিছত চাকৰি ক্ষেত্ৰত কিমানবাৰ দৌৰিলে। এবাৰতো মানুহে চাকৰি কষ্ট কৰি নাপায়, তাই কিমানবাৰ চাকৰি মানে কষ্ট কৰিলে। আৰু কষ্টটো অকলে নয় কৰা, গিৰিয়েকেতো ছাপৰ্ট কৰি আছে ন, য'তেই নাযাওক চাকৰি ক্ষেত্ৰত, ইণ্টাৰভিউ দিয়ক, সেইবিলাকততো গিৰিয়েকেতো পইচা পাতি দিবলগীয়া হয় আৰু গিৰিয়েকেতো লগত যাবলগীয়া হয়। ইমানখিনি কৰাৰ পাছতো যে তাই নুবুজিলে কিয়, চাকৰিটো পোৱাৰ মাত্ৰকে ইমানেই লাত মাৰি দিলে যে কি গিৰিয়েক আনৰ আছিল নেকি? অকণমানতো ভাবিব লাগিছিল, নিজৰ পত্নী আৰু নিজৰ স্বামী হয়, নিজৰ স্বামীকনো এনেকৈ লাত মাৰিব লাগেনে? বৰ এটা দুখ লগা কথা। আৰু মানে সেইজনীক মই বহুত খং উঠিছে তাৰ ওপৰত, কাৰণ ইমানখিনি আগবঢ়াৰ পিছত এনেকুৱা হয়, কিছুমান মাকৰ ঘৰত কৰিব নোৱাৰি, মাকৰ ঘৰত ইমান শিক্ষা কিছুমানে হয়তো দিব নোৱাৰি, কিন্তু এই গিৰিয়েকে দিছিলে আৰু গিৰিয়েকক গোটেই ঘৰখনে সহায় কৰিছিল চাগৈ, তেতিয়াহে ইমানখিনি আগবাঢ়িব পাৰিছে তাই। আৰু ইমানখিনি আগবঢ়াৰ পিছত সফল হৈছিল তাই, পুলিচৰ চাকৰি পালে, সঁচাকৈ এটা ভাল খবৰ হয়, গিৰিয়েকেও কিমান ভাল পাইছিল। কিন্তু হঠাৎ যেন চাকৰিটো পোৱাৰ পিছত এনেকৈ এৰি দিব লাগেনে? কিন্তু তাই বৰ অন্যায় কাম কৰিলে, ন্যায়টো সেই শ্ৰমিক দিবই লাগিব। আৰু চাকৰি তাই পাওক নপাওক, আৰু চাকৰি ক্ষেত্ৰততো গিৰিয়েকে কৈছেই যে ফেক হয়, সেই কম্পিউটাৰ যিটো চাৰ্টিফিকেট উলিয়াইছিলে ফেক বুলি কৈছে। ফেক মানে কি আৰু, একো কম্পিউটাৰ তাই শিকা নাছিলে, নিশিকোৱাৰ পিছত মানে টকা দি ঢালি আৰু চাৰ্টিফিকেট উলিয়াই ল'লে, সেইটোতো এটা ভুল ন। আৰু টকা ঢালি আজিকালি চবেই পোৱা যায়, সেইটো বাৰু হয়। আৰু তাই আনমেৰিড বুলি কিয় দিব লাগে? মেৰিড এজনী ছোৱালী হয়, তাই আনমেৰিড বুলি দিছে, সেইটো এটা ভুল।
আৰু হেখন মই এটা কথা ক'ব বিচাৰিছো, হেজন লড়া খসাকৈ নিয়াই দিব লাগিব, কাৰণ নিজৰ পত্নীয়ে ইমানখিনি আগবহাৰ পিছত চাকৰি পোৱাৰ পিছত এনেখন লাষ্টত দখা কৰিলে হেজনী খসাকৈ চাকৰি পোৱাৰ যোগ্যতা নহয়। তাই চাকৰি ক্ষেত্ৰত পালে যদিও তাই চাকৰি দিয়া খসাকৈ যোগ্যতা নহয়, মানে নহয় একেবাৰে, কাৰণ ইমানখিনি তাই কৰিব নালাগিছিলে। নিজৰ আপোন স্বামীজনক তেনেকৈ কৰিব পাৰিলে যেতিয়া চাকৰি ক্ষেত্ৰত কি আগবাঢ়িব, কি ভাল কাম কৰিব তাই, সেইটোৱে মই ভাবিছোঁ। কি ভাল কাম কৰিব তাই, পুলিচত সোমালে দেশৰ কি উন্নতিডাল কৰিব? একো উন্নতিডাল নকৰে। পুলিচত সোমালে আৰু ই টকা খাব, টকা মানুহক কিমান ঠগিব, কি কৰিব, মানে নাপাত্তা আৰু। কাৰণ কিয়, তাই নিজৰ আপোন শ্ৰমিক তেনেধৰণৰ কাম কৰিব পাৰিলে, ইমান লাষ্ট ইমানখিনি কষ্ট কৰাৰ পিছত তাই এনে মিছা মিছা মাত মাতিলে আৰু ক'ব নোৱাৰোঁ, মিছা মিছা মাত মাতিও তাই মিছাতে চাকৰি পালে ক'ব লাগিব। সেয়া ফেক চাৰ্টিফিকেট বনালে আৰু আন মেৰিট বুলি লিখিলে, তাই মিছা মিছাতে চাকৰি পালে আৰু মিছা মিছাতে তাই মিছাতেই যাব মুঠতে, আৰু চাকৰি পুলিচৰ চাকৰি তাই যোগ্যতা কেতিয়াও নহয়। সেইটোৱে ভাবোঁ মই। আৰু ভাল লাগিল যে স্বামীয়ে তেনেকৈ ভিডিঅ'টো আপলোড কৰিলে, ভিডিঅ' নিউজত তেনেকৈ মানে কথাবোৰ প্ৰকাশ কৰিলে, ভাল লাগিলে কথাবোৰ শুনি, যে সি তেনেকৈ প্ৰকাশ কৰি লৈছে আৰু কথাবোৰ যে নিউজত ঢালি দিলে, তেতিয়াহে জানিব। নহ'লেতো কিছুমান হয়তো গিয়েকে ক'ব নোৱাৰি ন, মনতে থাকি যায় ঘৰতে কান্দি কান্দি। কিছুমান এনে স্বামী আছে যে ঘৰতে কান্দি মানে একো প্ৰকাশ কৰিব নোৱাৰি, নিউজ চিউজত দিব নোৱাৰি। কিছুমান স্বামীক দেখা পোৱা গৈছেও যে ছুইচাইড কৰিলে, একো ক'ব নোৱাৰি। গতিকে সেই স্বামীজন যে নিউজ চিউজত যে ওলাব পাৰিছে আৰু কথাবোৰ যে সকলো কথাবোৰ বিৱৰি ক'ব পাৰিছে, সেয়াই বহুত। তেতিয়াহে সি ন্যায় পাব আৰু তেতিয়াহে বুজি পাব যে সেই পত্নীজনী যে মোৰ নিজৰ স্বামীৰ লগত মই কি কৰিলোঁ আৰু ঘৰখনক কেনেকৈ কি কৰিলোঁ, তেতিয়াহে বুজি পাব। আৰু আজিৰ ভিডিঅ'টো ইমানেই মোৰ, আজিলৈ আহোঁ, ধন্যবাদ।